টেস্টি নে, টেস্টি বাইটা কোথা দিবা বাইটা? কলার কিমান টকা নিছা সব দিব লাগিব আর ধার টু ধার 1 টকা নিপুয়া। গুড মর্নিং গাইজ, এতিয়া ৰাতিপুৱা বাজিছে 6টা আৰু আজি বহুত সোনকালে উঠিলোঁ। আজি একচুৱেলি আম্মা গৈ আছে গুৱাহাটী, ৰাতিপুৱা উঠি ৰুটি কিবা কিবি নাস্তা পানী বনালোঁ আৰু তো আম্মা মানে ৰেডি হ'লে এতিয়া অকণ পিছতে ওলাই দিব আৰু গাড়ীও ৰেডি হ'ল। গাড়ী মানে আমাৰ কাৰখন বেয়া হৈ আছে, তাৰপিছত এইটো আমাৰ কাৰ আৰু এইটো ভাইটিৰ মানে ফ্ৰেণ্ডৰ কাৰ, তো এইটোৰে যাব। আমাৰ কাৰটো মানে অকণমান কিবা মানে চকাৰ কিবা বেয়া হৈ আছে বোলে, ইমান বেছি লং জাৰ্ণি কৰিব নোৱাৰে, তো সেইটো কাৰণে মানে ভাইটিৰ ফ্ৰেণ্ডৰ কাৰ লৈ লৈছে। এইটো আমাৰ, এইটো ভাইটিৰ ফ্ৰেণ্ডৰ কাৰ আৰু মই আপোনালোকক দেখাই দিছোঁ কেনেকুৱা কুঁৱলি পৰিছে। ইয়া চাওক, আৰু সেইফালে ভাইটি আহি আছে আমাৰ পুৰণা ঘৰৰ পৰা। তো ঠিক আছে বলক, স্কুল যাব লাগিব আকৌ। তো এতিয়া কাঁহী বাতি কিবা কিবি ধোৱা মেলা কৰি তাৰপিছত স্কুললৈ ৰেডি হ'ম। তাৰপিছত মই একদম ঠাণ্ডা তেনেকৈ চব মোজা টোজা পিন্ধি ল'লোঁ আৰু মোৰ হাত ভৰিত বেছি ঠাণ্ডা লাগে। আৰু এতিয়া আমাৰ ওলাই আছে, এয়া দেখিছে। আৰু লগতে এইটো যে আপোনালোকে সদায় মানে সুধি থাকে আয়নৰ আব্বাক দেখাবলৈ, আয়নৰ আব্বাক দেখাবলৈ, এইজন হ'ল আয়নৰ আব্বা। তো আপোনালোকক দেখাই দিলোঁ এয়া চাওক। তো একদম সিহঁতৰ তিনিটা ভাই ককাই প্ৰায় একে একে দেখা যায়, কিন্তু সৰু ভাইটিৰ বাহিৰে, সৰু ভাইটি বেছি বগা। এইটো আমাৰ সৰু ভাইটি, আগত যে বহিছে সেইটো সৰু ভাইটি হয়, আৰু এইটো আয়নৰ আব্বা। আৰু মিষ্টাৰকটো মোৰ মানুহজনকতো আপোনালোকে চায়ে থাকে, দেখিয়ে থাকে। তো মিষ্টাৰহঁতৰ মানে কোনো ভণ্টি নাই, তিনিটা ভাই ককাই, ভণ্টি চণ্টি নাই, বাচিলোঁ। তেতিয়া কিবা কিবি কৈ আছে আৰু ভাইটি আৰু মিষ্টাৰে মানে এতিয়া শুই আছে, মাত দিয়া নাই। আমাৰ ধুনীয়াকৈ মাটি চাটি কৈ গৈছে ৰুমৰ বাহিৰত আৰু যোৱা নাই। গা পা ধুই কাপোৰ কানি পিন্ধি ল'লোঁ আৰু এতিয়া মই বনাম কণী। আৰু আজি তৰকাৰী একো বনোৱা নাই, অকল খালি কোমোৰা বৰ বনাইছোঁ। এয়া মই আপোনালোকক দেখাই দিছোঁ, এয়া কোমোৰাৰ বৰ। আৰু এতিয়া কণী আৰু আলুৰ লগত বনাম। তো একচুৱেলি মই ভাবিছিলোঁ মানে কোমোৰাৰ বৰে হৈ যাব, কিন্তু মিষ্টাৰে আকৌ মানে এয়া বৰ পিটিকা চিটিকা কিবা চাটনি হ'লে ভাত খাব নোৱাৰে, মই হ'লে চলি যায় আৰু কিবা কিবি ৰাতিপুৱা। তো এয়া কণী আৰু আলু সিজাই লৈছোঁ, সেইখিনি বনাব লাগিব, নহ'লে আকৌ দুপৰীয়া মানত মই যিহেতু আহোঁতে দেৰি হৈ যায়। আৰু আজি আম্মা ঘৰত নাই, আম্মা থাকিলে বাৰু আমাৰ দুপৰীয়া সাজ কেতিয়াবা বনাই দিয়ে। তো এতিয়া সেইখিনি বনাব লাগিব আৰু কাপোৰ কানি পিন্ধি ল'লোঁ। এইখিনি মোৰ হৈ গ'ল, বেছি সময় নালাগে, একদম 5 মিনিটতে হৈ যায় আৰু খায়ো ভাল লাগে। এনেকৈ আলুৰ লগত শুকান শুকানকৈ মানে কণী ভাজিলে আৰু মিষ্টাৰেতো এনেকুৱা খাই তামাম ভাল পায়। চাওক, ইফালে মই মিষ্টাৰক চাহ বনাই দিছোঁ আৰু মোৰ ইফালে দেৰি হৈ গ'ল। তো এনেকৈ বহি আছোঁ, এতিয়া মিষ্টাৰে চাহ খাই মোক লৈ যাব, বাইকত নি থৈ আহিব। চাহ বনাওঁতে বনাওঁতে ইফালে মোৰ দেৰি হৈ গ'ল আৰু ৰাতিপুৱা উঠি কিবা দৌৰা দৌৰিকৈ কাম কৰিব লাগে, সেইটো কাৰণে ভৰি উঠি গ'ল। আৰু অকণমান আগতে আইনা আহি ইয়াতে মুঠি দি গৈছে, এতিয়া মই চাফা কৰিব নোৱাৰিম, স্কুলৰ পৰা আহি কৰিম। তো জাষ্ট স্কুলৰ পৰা আহিলোঁ, একদম আজি বহুত কষ্ট হৈছে, মুখৰ পৰা মাতি নোলায়। মোৰ এনেকুৱা হয় মানে স্কুল ক্লাছ টেষ্ট কৰালে মুখৰ পৰা মাত নোলায়। আজি মানে মই মানে কি হ'ল, আজি গোটেই ব্লগটো কৰিলোঁ, এতিয়া ব্লগৰ বোলে ইণ্টাৰভিউ শ্বুট কৰা নাই, গম পালেনে? মোৰ মানে ব্ৰেইনটো এনেকুৱা হেৰি হৈ গৈছে। দেখো নাই, এতিয়া আৰম্ভ কৰি দিওঁ, হয়নে নহয়? হেল্ল' নমস্কাৰ, আসসালামু আলাইকুম, মই ৰূপালী, আপোনালোক সকলোকে আমাৰ আৰু এটা নতুন ব্লগত স্বাগতম জনাইছোঁ। তো কি কৰোঁ কি নকৰোঁ আপোনালোকৰ লগত দেখাই থাকিম। আৰু এতিয়া বাজিছে 3টা আৰু আমাক স্কুলত থাকোঁতে এবাৰ ফোন কৰিছিলোঁ, তাৰপিছত মানে ভাইটিয়ে ক'লে যে আহোঁতে অকণমান দেৰি হ'ব, মানে ৰাতিয়ে হ'ব চাগে। তো বাচি গ'লোঁ আৰু, এতিয়া ভাত পানী বনাব নালাগে, নহ'লে মই স্কুলত মানে বহি বহি ভাবি আছিলোঁ স্কুলৰ পৰা যায়েই ভাত পানী বনাব লাগিব, তেতিয়া আৰু নালাগে, ৰাতি আহিব যিহেতু দেৰি হ'ব। তো কালি একচুৱেলি কি হৈছিল, এয়া কিবা শাক আছিলে, সেইটো কি শাক বুলি কয়, আমি যে ভদ্ৰা শাক বুলি কওঁ, এয়া ভদ্ৰা শাক বুলি কওঁ যে, এয়া কালি মানে আনিছিলে আয়নৰ মাকে দিছিলে শাকখিনি। তাৰপিছত কালি বুটৰ শাক আৰু কিবা কিবি শাক দিছিলে, বুটৰ শাক বনালোঁ, এয়া চাওক, এইখিনি মানে ৰাতি দিছিলোঁ, নিয়ৰত মানে বাহিৰত ওলাই দিলে ধুনীয়া হৈ থাকে নহয়, বুঠুৱা শাক, অঁ ভুঠুৱা শাক, সেইটোৱে ৰাতি দিছিলোঁ মানে ধুনীয়া ফ্ৰেছ হৈ থাকে বাহিৰত মেলি দিলে। এইখিনি গোটেই দিনটো আজি এনেকৈ ৰ'দত আছিল, হ'লেও মানে ধুনীয়া চফ্ট হৈ আছে এজাক, এতিয়া আকৌ ৰাতি এনেকৈ থৈ দিব লাগিব।
ফ্রেশ হয়ে আছে, ইমান মই হৈছিল রোদও থাকি চাগে শুকাই যাব, শুকাই যোৱা নাই। ঠান্ডা দিনত এনেই রোদৰ পোহৰ ইমান নালাগে যে, আৰু ইয়াতে ছায়ে পৰিছিল চাগে দিনটোৰ কাৰণে, ছাঁ পৰিছিল। তো সন্মুখৰ ফালে ইয়াত চাওক ধুনীয়াকৈ পুটি মৰা হৈ গ'ল, আৰু এতিয়া ভিতৰত বাকী আছে আৰু পুটিৰ বস্তা, চিমেণ্ট কিবা কিবি এতিয়াও আছে। মানে মিস্ত্ৰীবিলাক আজিকালি যে ফাং ফুঙে কৰে, নাহে এদিন আহিলে দুদিন নাহে। অঁ এফালে এফালে মানে এবাৰহে মাৰিছে, আৰু এবাৰ মাৰিব লাগিব। ভিতৰত অকণ বাকী আছে, এফালে কৰিডৰটো বাকী আছে, যে আৰু আমাৰ আগফালৰ ৰুমটোত মানে আহিব নোৱাৰি। এফালে চিমেণ্টৰ বস্তা, এফালে ধানৰ বস্তা, এইফালে গোটেই মানে কিবা কিবি আছে। এইটো বিচনাৰ তলত সিহঁতৰ মাল চব আছে, কিবা কিবি কাম কৰা বস্তু আৰু। আৰু ইয়াত যে চিমেণ্টৰ বস্তা দেখিছে, ইয়াৰ পৰা নহয় মিস্ত্ৰীবিলাকে চিমেণ্ট ওলায় যেতিয়া, তেতিয়া আমাৰ এই ড্ৰয়িং ৰুমত মানে ধূলি গুচি যায়। তাৰ কাৰণে এয়া মোৰ হেৰিটো টেবুল চেবুল লেতেৰা হৈ থাকে। এইটো ৰুমত এনেই দৰ্জা নাই যে, সেইটো কাৰণে ধূলি মানে সোমাই যায় আৰু ৰুমটো লেতেৰা হৈ যায়। তো এতিয়া ভাবিছোঁ ড্ৰয়িং ৰুমৰ কাৰণে এটা দৰ্জা আনিম, ভাল চাই অকণমান ডিজাইন থকা। কি কয় মিষ্টাৰক মই কৈছোঁ, এইটো ৰুমৰ দৰ্জা অকণ বেলেগ আনিব লাগিব, নহ'লে বাকীকেইটা আমাৰ যিকেইটা ৰুম আছে চব দৰ্জাকেইটা এটা ছেম কালাৰৰ। কিন্তু এইটো অকণমান অকণমান দামী আনিম বেলেগ চাই, ড্ৰয়িং ৰুম যিহেতু ড্ৰয়িং ৰুমৰ চব বস্তুবিলাক অকণ বেলেগ হ'লে ভাল লাগে তেতিয়া। আৰু এতিয়া মিষ্টাৰে বোলে আজি ভাত খাই খোৱা নাই, মানে কণী বনাইছিলোঁ, আলু আৰু কণী মছলা বনাইছিলোঁ। তো দুপৰীয়া মই স্কুলৰ পৰা অহাৰ পিছৰ পৰা কৈ আছে ভাত খোৱা নাই, কি লাগে কিমান লাগিব লাগে চাওমিন, ডেইলি ডেইলি চাওমিন। মই চাওমিন খাই খাই এনেই সকলো আছে, মিষ্টাৰক বনাই দিলে মই খাব লাগে আলু পৰঠা। আৰু এনেও নতুন আলু আনিছে যে, তইখিনি আলু পৰঠা বনালে ভাল হ'ব। তো মই ভাবি আছোঁ মনে মানে আলু পৰঠা বনাম, কিন্তু একদম কম বস্তুৰে, কম মছলা পাতিৰে, যাতে খালেও মানে এচিডিটি নহয়, গেছ নহয়। কিন্তু আলুৰ পৰঠা বহুত ডেঞ্জাৰ দেই, যিসকলৰ মানে গেছ আছে, খালে গেছ হৈ যায়। আগফালে অকণমান আছে, এফালে চব দৰ্জা তৰ্জা মাৰা চব এন্ধাৰ হৈ আছে। তেতিয়া মই বনাওঁ আলু পৰঠা, আৰু দুপৰীয়া ভাত পানী খাই কাঁহী বাতি কেইটামান আছে সেইখিনি মাজি লওঁ, তাৰপিছত বনাম। আৰু এইফালে মই জোখত আটা লৈ লৈছোঁ, সৰু সৰুকৈ দুটা বনাম পৰঠা। আৰু এতিয়া মই অকণমান সোৱাদ অনুসৰি নিমখ দি দিছোঁ, আৰু আটা মই লৈছোঁ এইটো আশীৰ্বাদ আটা। তো ময়দাৰে বনাই বেছিকেলি পৰঠা, ময়দাৰে বনালে ভাল হয়। কিন্তু ময়দা নিদিওঁ, ময়দা দিয়াটো হেল্ডি নহয়, আটা বহুত হেল্ডি হয়। আৰু ইয়াতে মই এতিয়া দি দিছোঁ অকণমান ৰিফাইণ্ড তেল, ৰিফাইণ্ড নাথাকিলেও ঘিউ দিলে ধুনীয়া লাগে। এতিয়া অকণমান পানী দি দিছোঁ, পানীটো বেছি একেবাৰে দিলে তাৰপিছত ঢিলা হৈ যাব, তো সেইটো কাৰণে। তো লাহে লাহে পানী দি ধুনীয়াকৈ এইখিনি মঠি ল'ব, আৰু মই আৰু মিষ্টাৰে খাম। তো এইটো কাৰণে দুটা বনাইছোঁ। তো এইখিনি ধুনীয়াকৈ মুঠা হৈ গ'ল, এয়া দেখিছে এনেকৈ ডো এটা বনাই ধুনীয়াকৈ ৰেষ্টত অকণমান থৈ দিব। ৰেষ্টত থ'লে মানে ধুনীয়া হয় আৰু অকণমান কোমল হয়, 10 মিনিট ৰেষ্টত থ'লে তেতিয়াহ'লে ধুনীয়া মানে কোমল হৈ থাকে। এতিয়া মই এনেকৈ থৈ দিম, বাকী যিখিনি কাম থাকে সেইখিনি কৰি লওঁ। আৰু এইফালে চাহ পৰঠা বনাই লৈ আহিছোঁ, আৰু অকণমান চচো আছে পৰঠাত, আয়নে চচৰ লগত খাব আৰু আমি চাহৰ লগত খাম। নেষ্টি নে টেষ্টি? বাইতা ক'ত আজি? বাইতা ক'ত? টেষ্টি বাইতা ক'ত? গুৱাহাটী গৈছে, তো আমাৰ ফোন কৰিছিলে, জাষ্ট আহিয়ে পালে আৰু। এয়া অকণমান চাৰিআলি ন, চাৰিআলি পাইছে বুলিয়ে কৈছে। তেতিয়া চাহ আৰু পৰঠা খাই লওক, পৰঠা ঠাণ্ডা হৈ গ'ল, পৰঠা বনাই তাৰপিছত চাহ বনাইছোঁ, তেনেকৈ ঠাণ্ডা হৈ গ'ল। ঠিক আছে এতিয়া খাই লওঁ। ৰাতিপুৱা এনে আহিছিল যেতিয়া মই মানে স্কুলত যাব ওলাইছোঁ, এই ইয়াতে আহি যে মুঠি দিছিল, মই কৈছিলোঁ এনেকুৱা দম দিছোঁ হয় বুলি কৈছোঁ, কান্দি কান্দি একদম আব্বাৰ ওচৰত দৌৰিছে। তাৰপিছত আৰু মোৰ ওচৰত অহা নাই ৰাতিপুৱা, আপুনি শুই আছিলে। হে বাইদেউ আহিছে, তো আজি অকণমান সোনকালে ভাত বনাই দিলোঁ। আমাৰ যিহেতু ঘৰত নাছিল, তো ভাবিলোঁ ভোক লাগিব পাৰে, দিনটো ঘৰত নাছিল সেইকাৰণে। আৰু ইফালে মিষ্টাৰে বহি বহি মোৰ ব্লগ চাই আছে, মই চুৰি মানে কালি ব্লগত যে চুৰি কৰিছিলোঁ পইচা, আজি ধৰা খালোঁ নহয় মিষ্টাৰটো গম পালে। কিমান টকা নিচা চব দিব লাগিব আৰু ধাৰটো ধাৰ এক টকা নোপোৱা কেনেকৈ? সেইখিনি আপোনাৰ নহয়, ধাৰ দিয়াখিনি নহয়, সেইখিনি মোৰ হয়। 5000 টকা এক পইচা নোপোৱা, যিকেইটা নিচা সেইকেইটা লৈ ল'ম। মই গডৰেজৰ চাবি নাছিল, তো মই ভাবিছিলোঁ কালি মানে নগাঁৱত যাম, তাৰপিছত ভাবিছোঁ কিবা কিবি শ্বপিং কৰি মিষ্টাৰৰ পৰা চুৰিৰ পইচা বহুতখিনি জমা কৰিলোঁ। এতিয়াতো মিষ্টাৰে গম পালে, এতিয়া মোৰ পৰা খুজি আছে। এয়া মই কৈছোঁ নহয়, মিষ্টাৰে মানে কেতিয়াবা নিজৰ ওচৰত পইচা থাকিলে বিপদৰ বাহানাটো দেখায়, মোৰ ওচৰত যিমানখিনি থাকে চব লৈ লয়। এইটো বাহানা কাৰণে নচলিব, এতিয়া এইখিনি গোটেইখিনি চুৰি কৰাখিনি মোৰ, আৰু সেইখিনি মোৰ প্ৰাপ্য, সেইখিনি মোৰ প্ৰাপ্য হয়।
তো কালি একচুয়ালি নগাঁৱত যাম অকণমান ডক্টৰ দেখাবলৈ। তো নেক্সট ব্লগত আপোনালোকে গম পাব কিয় ডক্টৰৰ ওচৰত গৈ আছোঁ ডক্টৰ দেখাবলৈ, হয়নে নহয়? আৰু কালি মিষ্টাৰে মোক শ্বপিং কৰি দিব দিবনে? বহুত দিনৰ পৰা প্লেন বনাইছোঁ নগাঁৱত যাম। যিখিনি নিচা সেইখিনি ৱাৰ্ড্ৰবৰ চাবিটো দিয়া, মই এবাৰ খুচৰি যিখিনি মানে একদম কম নিছোঁ সেইখিনি একো কিনিব নোৱাৰি। তো ঠিক আছে একদম, মোৰ এতিয়া আজি মানে মূৰটো ধুই দিছিলোঁ ৰাতিপুৱা মানত, এনেকুৱা বিষাই আছে, তেল লৈছোঁ হ'লেও বিষাই আছে। কেতিয়াবা মানে মোৰ কি হয় সপ্তাহত 2-3 দিন এনেকৈ মূৰ ধুলে, সেইদিনাখন একদম ৰাতিটো দিনটো এনেকৈ বিষাই থাকিব মাথা। তো ঠিক আছে, আজি ব্লগটো ইয়াতে শেষ কৰি দিওঁ। যদি আজি ব্লগটো চাই ভাল পালে তেতিয়াহ'লে প্লিজ প্লিজ লাইক কৰিব, আৰু যদি আমাৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেলটো দবাই দিব, যাতে আহিবলগীয়া ব্লগৰ ন'টিফিকেশ্যন আপোনালোকে একদম সহজতে পাব পাৰে। তো গাইছ লগ পাইছোঁ আৰু এটা মজাৰ ব্লগৰ সৈতে, তেতিয়ালৈকে ভালে থাকক, সুস্থ থাকক।